জীবন নদী ঢৌ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ ৰাহুলে অনুৰ দেউতাকৰ আগত কৈ আছে মানুহ ইমান তললৈ নামিব পাৰে কাৰোবাক ফচাবৰ কাৰণে মাৰ্ডাৰ পৰ্যন্ত কৰি দিব পাৰে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ বাপুদাই কৈ আছিলে দুজন বন্ধুক সি তো মাৰ্ডাৰ কেছত ফচিছে, অনুৱে তাক বাহিৰলৈ পঠিয়াব বিচাৰিছিল তাকো এক ৰাতিৰ ভিতৰত। সেইখিনি সময়ত আমাক মনত পৰা বা আমাৰ কথা ভবাৰ কিবা থৰ আছে। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ ৰাহুলৰ মাকে ককায়েকৰ আগত কৈ আছে সৰুৰ ইমান ডাঙৰ সমস্যাটোৰ এতিয়া সমাধান হৈছে, আমি ভাবিছোঁ সকলোৱে আমি কালি কামাখ্যালৈ যাম তয়ো ওলাবি। তেতিয়া দাদাকে মাত দিছে মই নোৱাৰিম নহয়। তেতিয়া মাকে কৈছে কিয়? চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া জীৱন নদী ঢৌ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।